অসমীয়া ভাষা উন্নতি সাধিনী সভা তেজপুৰে যোৱা 2019 বৰ্ষৰ পৰা 30 মে তাৰিখে বাণিজ্যবীৰ দানবীৰ সাউদ ভোলানাথ বৰুৱাদেৱৰ পবিত্ৰ মৃত্যুতিথিত বাণিজ্য দিৱস হিচাপে পালন কৰি আহিছে আৰু আনকো এই দিৱস উদযাপন কৰি এই মহান ব্যক্তিজনলৈ শ্ৰদ্ধা নিবেদন কৰিবলৈ অনুপ্ৰেৰণা যোগাই আহিছে। প্ৰথমে বিশিষ্ট সাহিত্যিক লম্বোধৰ বৰা আৰু সাহিত্যকাণ্ডাৰী পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰতিমূৰ্তিৰ সন্মুখত শ্ৰদ্ধা নিবেদন কৰি এই অনুষ্ঠানটিৰ শুভ আৰম্ভ কৰে। শূন্যৰ পৰা আৰম্ভ কৰি প্ৰথমে ৰিক্সা চালনা, পাণ দোকান আৰু পিছলৈ ASTC বাছ ষ্টেণ্ডত কেণ্টিনৰ ব্যৱস্থা কৰি প্ৰায় 20 গৰাকী লোকক কৰ্মসংস্থাপন দিবলৈ সক্ষম হোৱা বিশিষ্ট ব্যৱসায়ী শংকৰ দাসক বাণিজ্য দিৱস উপলক্ষে অভাৱসা সভাৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰা হয়। তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাই অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ সহকাৰী সাধাৰণ সম্পাদক ডক্টৰ মনোজ কুমাৰ হাজৰিকাই তেখেতে সাউদ ভোলানাথ বৰুৱাদেৱৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলনৰে তেখেতলৈ শ্ৰদ্ধা নিবেদন কৰে। তাৰপিছত সাউদ ভোলানাথ বৰুৱাদেৱৰ জন্মস্থানৰ শিল্পী ৰুদ্ৰ বৰুৱাৰ এটি কালজয়ী গীত সমবেত কণ্ঠৰে গাই সকলোকে আদৰণি জনাই সভাৰ সদস্যসকলে অধিক শব্দৰে বেইলি অভিধান ৰচনা কৰি গিনিছ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হোৱা জয়ন্ত বৰুৱাদেৱৰ হেমকোষখনো অনা হয় আৰু এই হেমকোষখন পাঠ কৰে বিশেষভাৱে সক্ষম মনু বেজবৰাই। মনু বেজবৰাক এখনি ফুলাম গামোচাৰে সম্ভাষণ জনাই অভাৱসাৰ কোষাধ্যক্ষ লুইত শৰ্মাই। কলিং ভট্ট ছাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই অনুষ্ঠানত আহি পেলাই মই বহুত সুখী হৈছোঁ আৰু তেওঁলোকৰ যেতিয়া লগ পাইছোঁ তেওঁলোকৰ বহুত সহায় কৰিবলৈ আগবঢ়াইছে আৰু আমাৰ যিখন বহুতো বেলি ওলাইছে তেওঁলোকে আমি কিছুমান আৰু ইয়াত থকা অতি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰকল্প যিখিনি হ'ল জন্মনা কৰা বা নীতি গণনা কৰা নীতি নীতি কৰোঁতে যুক্তি শক্তি হেৰুৱা ল'ৰা ছোৱালীয়ে হাতৰ আঙুলিৰে আখৰ চুই চুই পঢ়িব পৰা পদ্ধতিৰ উদ্ভাৱক আছিল। 3 বছৰৰ বয়সতে যুক্তি শক্তি হেৰুৱা পিছৰ ৰুইজেলিয়ে বয়সপ্ৰাপ্ত হোৱাৰ সময়ত অনেক চিন্তা কল্পনা আৰু কৌশলৰে কাষত চোকা কৰি ললে আবিধানিক হেমচন্দ্ৰ বৰুৱাৰ আজো নাতি শ্ৰী জয়ন্ত বৰুৱাই হ'ব হ'ব ধন্যবাদ বাকী ৰাইজক মানে ধন্যবাদ জনাইছোঁ এইখিনি মোক সন্মান জনোৱাৰ কাৰণে ধন্যবাদ।